হাই গাইজ, ৱেলকাম বেক টু মাই চেনেল। মই তৃষ্ণাই আজি আপোনালোকক এটা নতুন ফুলৰ সৈতে পৰিচয় কৰাই দিম। খুব ধুনীয়া সুন্দৰ এটা স্প্ৰিং ছিজনৰ পৰা ফুল ফুলে আৰম্ভ কৰে আৰু বাৰিষা ঋতুলৈকে ফুল ফুলি থাকে। খুব ধুনীয়া সুন্দৰ ফুল বুলি মই ভাবোঁ। আজি তিনিটা বছৰে মোৰ বাগিচাত ফুলি আছে, কিন্তু আজিলৈকে আপোনালোকৰ লগত মই পৰিচয় কৰাই দিয়া হোৱা নাছিল। ভাবিলোঁ আজি পৰিচয় কৰাই দিম। এয়া হৈছে আমাৰ ঘৰৰ প্ৰৱেশ পথ। ঘৰৰ গেটখনৰ ডিজাইনটো মই নিজে মোৰ নিজৰ পচন্দ। যদি আপোনালোকৰ কাৰোবাৰ ভাল লাগে বনাব পাৰে। আৰু ৰংটো মই এইটো ৰঙেই দিছোঁ, সোণালী আৰু গ্ৰে কালাৰ। মই যিহেতু ক'লা বেয়া পাওঁ, সেইবাবে এইটো ৰঙে দিয়া হৈছে লাইট কালাৰ। এয়া হৈছে আমাৰ প্ৰৱেশ পথ ঘৰৰ। আমি ইয়ালৈ অহা 5টা বছৰ হৈছে, আৰু সেইবাবে কিছুমান পাৰ্মানেণ্ট ডাঙৰ ফুলৰ গছ এতিয়ালৈকে হৈ উঠা নাই। যিহেতু আমি ঘৰ বনোৱা স্থানটো বহুতেই গভীৰ দ খাল আছিল, সেইবাবে এতিয়ালৈকে ডাঙৰ ফুলৰ গছ ৰোপণ কৰিব পৰা নাই। প্ৰতিবছৰে বাৰিষা ঋতুত বহুত বেছি পানী হয়, সেইবাবে হয়তো কোনোবাই ভাবিব পাৰে ডাঙৰ ফুলৰ পাৰ্মানেণ্ট ফুল কিয় নাই। সেইবাবে কথাটো ক'লোঁ। পাৰ্মানেণ্ট ফুলসমূহ মই যিসমূহ পটত লগাই ৰাখিছোঁ, সেই সকলোখিনি মই ঘৰৰ ওপৰত ৰাখোঁ ছাদত। আৰু যেতিয়া বাৰিষা ঋতু হ'ব, পাৰ্মানেণ্ট ফুলসমূহ, যি গৰম সহ্য কৰিব পৰা ফুলসমূহ, মই তললৈ নমাই আনো। আৰু শীতকালীন মই ইয়াতে সকলোখিনি শীতৰ ঋতুত ফুলা ফুলখিনি মই ইয়াতে ৰাখোঁ। আকৌ ইয়াক ঠাণ্ডা জেগাত মই লৈ যাম, আৰু ইয়াক মই যি স্থানত ঠাণ্ডা তেনে স্থানত ৰাখিবলৈ চেষ্টা কৰিম নেক্সট বছৰৰ কাৰণে বচাই ৰাখিবলৈ। এয়া হৈছে আজি মই আপোনালোকক নতুন ফুল পৰিচয় কৰাই দিম বুলি কৈছিলোঁ। এয়া হৈছে বাৰ্বেৰিছ ডাৰউইনী প্লাণ্ট। ইয়াৰ চাইণ্টিফিক নেমেই হৈছে বাৰ্বেৰিছ ডাৰউইনী। খুবেই সুন্দৰ এটা পাৰ্মানেণ্ট ফুল। যদি এতিয়ালৈকে আপোনাৰ বাগিচাত লগোৱা নাই, নিশ্চয় লগাওক। এয়া দেখিছে সোণালী ৰঙৰ, বহুত দিন ধৰি ফুলে। স্প্ৰিং ছিজনৰ পৰা ফুলে আৰম্ভ কৰে, বাৰিষা ঋতুলৈকে ফুল ফুলিয়ে থাকে আৰু কম বেছি পৰিমাণৰ ফুলে। এতিয়া বেছি পৰিমাণৰ ফুলি আছে, 2 মাহ দিন ধৰি ফুল ফুলে আৰম্ভ, শীততে ফুল ফুলে আৰম্ভ কৰিলে আৰু এতিয়ালৈকে ফুল ফুলিয়ে আছে। যদি বৰষুণৰ পানী পায় তেতিয়াহ'লে ফুলবিলাক অলপ সোনকালে সৰি পৰে। যিহেতু এতিয়া বৰষুণ নাই, সেইবাবে ফুলসমূহ বহুত দিন ধৰি আছে আৰু ভাবিছোঁ 1 মাহ 2 মাহলৈকে হয়তো থাকিব। সেইবাবে এনেধৰণৰ ফুল কিছুমান বাগিচাত লগাব লাগে, যি আপোনাৰ 4-5 মাহ দিন ধৰি আপোনাৰ বাগিচা সুন্দৰ কৰি জিলিকাই তুলিব পাৰে আৰু সুন্দৰ হৈ থাকে। কিছুমান ফুল খুব 15-20 দিন থাকি বা 10 দিন থাকি ফুলবিলাক সৰি পৰে। তেনে ফুলসমূহ সৰি পৰাৰ পাছত খুবেই বেয়া লাগে, নহয়নে? আৰু সেইবাবে মই এনেধৰণৰ ফুল লগাবলৈ চেষ্টা কৰিম বা কৰিছোঁ। আপোনালোকেও নিশ্চয় লগাব পাৰিব। ইয়াক নাৰ্চাৰীৰ পৰা সংগ্ৰহ কৰিব পাৰে আৰু মোৰ পৰা যদি কালেকশ্যন কৰিব বিচাৰে, তেতিয়াহ'লে মই এইবছৰ বাৰিষা ঋতুত ইয়াৰ ডালসমূহ কাটিম আৰু বচাবলৈ চেষ্টা কৰিম, তেতিয়া মোৰ পৰা ল'বলৈ পাৰিব। খুব সুন্দৰ এটা ফুল। ইয়াৰ গোন্ধ পিছে নাই, অলপ মিহি মিহি গোন্ধ এটা আছে, কোনো উগ্ৰ নহয়। ফুলবিলাক দেখিবলৈ কদম গছৰ ফুলৰ দৰে, আমি অসমীয়াত যাক কদম গছ বুলি কওঁ, সেই ফুলৰ দৰে লাগিছে, নহয়নে? অকণমান ডিফাৰেঞ্চ আছে, কিন্তু খুব সুন্দৰ ফুল হয়। ইয়াক ডাল কাটি বচাব লাগে। আৰু নাৰ্চাৰীটো এভেইলেবল পোৱা যায় যদি বাৰিষা ঋতুত বিচাৰে, এতিয়া হয়তো নাপাব। 3 বছৰ দিন ধৰি মোৰ বাগিচাত আছে, কিন্তু মই আপোনালোকৰ লগত ইয়াৰ বিষয়ে শ্বেয়াৰ কৰা হোৱা নাছিল আৰু ইয়াৰ সৌন্দৰ্যও মই আপোনালোকক দেখুওৱা নাছিলোঁ আগতে।
ইয়াৰ 3-4 মিটাৰ ওখ হয়। মই ডালবিলাক প্ৰতি বছৰে কাটি থাকোঁ। পাতবিলাক আমলখি গছৰ পাতৰ দৰে, ইয়াৰ পাতবিলাক আমলখি গছৰ পাতৰ দৰে বিভিন্ন প্ৰজাতিৰ পোৱা যায়। এইটো ফুল বিভিন্ন প্ৰজাতিৰ পোৱা যায়, অলপ অলপ ডিফাৰেঞ্চ আছে আৰু ৰঙৰ মাজতো অকণমান পাৰ্থক্য থকা দেখা যায়। বিভিন্ন পোৱা যায় এইটো বাৰ্বেৰিজ ডাৰুইনি প্লাণ্ট, বিভিন্ন ৰঙৰ পোৱা যায় আৰু ৰংটো অলপ অলপ পাৰ্থক্য থকা দেখা যায়। মোৰ ওচৰত বৰ্তমান এইটোৱে আছে। ইয়াক বাহিৰৰ দেশত পোৱা যায়, আমাৰ এতিয়া যিহেতু আমাৰ অসমতো এভেইলেবল হৈছে। খুবেই সুন্দৰ এটা ফুল, নিশ্চয় লগাওক আৰু এই ফুলৰ সৌন্দৰ্য উপভোগ কৰক। যদি ফুলটো ভাল লাগে লাইক এটি কৰিব আৰু কমেণ্ট কৰিলে ভাল পাম। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ছাবস্ক্ৰাইব কৰোঁতে বেল আইকনটো দবাই দিব যাতে আহিবলগীয়া সকলো ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকে। আৰু মই চেষ্টা কৰিম নতুন নতুন ফুলৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিম আৰু তাৰ বিষয়ে টিপছ দিবলৈ চেষ্টা কৰিম। এই ফুলটো মই ভাবোঁ আনকমন বুলিয়ে ভাবিছোঁ, কাৰণ মই এতিয়ালৈকে বহুতো ঘৰত দেখা নাই। হয়তো কাৰোবাৰ ঘৰত থাকিব পাৰে, 2-1 ঘৰ মানুহৰ ঘৰত, কিন্তু মই দেখা নাই। কিমান সোণালী ৰঙৰ, খুবেই সুন্দৰ ৰং নহয়নে? মোৰ খুবেই ভাল লাগিছে, সেইবাবে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। বহুত দিন ধৰি থাকে এই ফুলটো, সেইবাবে ভাল লাগে। কিন্তু ফুল ফুলাৰ পাছত মই আজিলৈকে গুটি দেখা নাই। গুটি ধৰে যদিও মই নাজানো, যদি ধৰে আপোনালোকক নিশ্চয় এদিন বেলেগ এদিন দেখুৱাম ফুল ফুলি মৰহি যোৱাৰ পাছত। কিন্তু 3 বছৰ দিন ধৰি ফুলিছে যদিও মই কোনো গুটি দেখা নাই ইয়াতে। আৰু মই ওখ হ'বলৈ দিয়া নাই বেছি, ইয়াক মই বুজি কৰিবৰ কাৰণে 3 বছৰ দিন ধৰি মই ইয়াক কাটিং কৰি আছোঁ আৰু বেছি বুজিও হোৱা নাই। কোনো যত্ন প্ৰয়োজন নাই ইয়াতে, পানীও বেছি নালাগে, সাৰো নালাগে। মই যিহেতু মাটিত লগাই ৰাখিছোঁ কোনো সাৰ প্ৰয়োগ কৰি পোৱা নাই আজিলৈকে। যেনেদৰে আনি লগাই দিছিলোঁ তেনেদৰে আছে আৰু মই পানী ইয়াক বেলেগকৈ দিয়া নাই আজিলৈকে। আৰু বাৰিষা ঋতুত কিন্তু পানীতেই ডুবি থাকে গছজোপা, কিন্তু মৰি নাযায়। বাৰিষা ঋতুত বহুত বেছি পানী পায় আৰু গছজোপা আধা তলৰ গোটেইখিনি অংশটো পানীতে বুৰি থাকে কিন্তু মৰি যোৱা নাই। বহুতেই হাৰ্ডি প্লাণ্ট বুলি মই ভাবিছোঁ, বহুত ষ্ট্ৰং প্লাণ্ট হয়। বেছি যত্ন ল'ব নলগা ফুল কিছুমান লগাই ৰাখিলে আপোনাৰ সহজ হয় আৰু এটা সুন্দৰ ফুল বাগিচাত লগাই ৰাখিব পৰা যায়। আজিলৈ আহোঁ, পুনৰ লগ পাম নতুন ফুলৰ সম্ভাৰ লৈ, নতুন টিপছ লৈ। থেংকছ ফৰ ৱাচিং।